নমস্কাৰ আজি দেখুৱাবলগীয়া নহয় আচলতে কিন্তু তথাপিতো মই যেহেতু এফালে যাত্ৰা কৰিম মই যাত্ৰা কৰিবলৈ ওলাইছো বাবাৰ দৰ্শন কৰিবলৈ ওলাইছো ভাবিছো পদপথৰ কেইজনমানক যদি অকমান আহাৰ গ্ৰহণ কৰাই থৈ যাব পাৰো প্ৰথমে নিৰামিষ কৰিম বুলি ভাবিছিলো পিছত দেখিলো তেওঁলোকে অকমান মাছ মাংস কণী এনে ধৰণৰ বস্তুবিলাক পালে বেছি খুশি হয় মই মাছ মাংস কৰা নাই কাৰণ শাওন মাহৰ 1 তাৰিখৰ পৰা আমি কমপ্লিট নহৰু পিয়াজলৈকে খোৱা নাই পুৰা নিৰামিষ খাই আছো কিন্তু তথাপিতো মই ভাবিলো এটা কণীৰ দম অকণ বনাই কণী এটা দি দিও এতিয়া মই ভাত মটৰ আলু ঘুগুনি আৰু কণীৰ ৰেচিপি এটা কৰি পেলাই মই তেওঁলোকক দিবলৈ এতিয়া যাম পেকিং কৰি আছো অলপ কৰিছো আকৌ বাবাক প্ৰাৰ্থনা কৰিম যাতে মই বাবা দৰ্শন কৰি অহাৰ পিছত মাজে মাজে মই যাতে এনেকে পদপথৰ ব্যক্তিসকলৰ কাষত গৈ থিয় হ'ব পাৰো তেখেতসকলক দুপৰীয়া বা আবেলিয়ে হওক যেতিয়াই যেনেকে হওক কিয় নহওক কিয় মই অকমান যদি কিবা এটা তেওঁলোকৰ ভোকৰ সময়ত গৈ হাতত দিব পাৰো মই নথৈ আনন্দিত হ'ম মই বাবাৰ ওচৰত প্ৰাৰ্থনা কৰিম তাকে আৰু আজিৰে পৰা মোৰ এই যাত্ৰা আৰম্ভ হ'ল আপোনালোক মোৰ লগত থাকিব কমপ্লিট কেদাৰনাথৰ যাত্ৰা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকৰ লগত থাকিম লাইভ কৰিম ভিডিঅ' বনাম যেনেকে যিকোনো প্ৰকাৰে মই আপোনালোকৰ সকলো ভিডিঅ'ৰ মাধ্যমেৰে বা লাইভৰ মাধ্যমেৰে মই দেখুৱাবলৈ চেষ্টা কৰিম আৰু এয়া যাত্ৰা মোৰ নিজৰ কাৰণে নহয় অকল মই বিশেষভাৱে সক্ষম ল'ৰা-ছোৱালীৰ কাৰণে ওলাইছো চকুৰে নেদেখা ব্যক্তিসকলৰ কাৰণে ওলাইছো পদপথত থকা অনাহাৰে থকা ব্যক্তিসকলৰ কাৰণে ওলাইছো লগতে যিসকলে আজিৰ দিনত ঘৰত থাকিও কষ্ট পাইছে বা চাকৰি বাকৰি হোৱা নাই পঢ়া শুনা কৰি শিক্ষিত হৈ ঘৰত বহি আছে তেওঁলোকৰ কাৰণেও বা বিভিন্ন ধৰণৰ অসুখ বিসুখত ভুগি থকা ব্যক্তিসকলৰ কাৰণে আমাৰ অসমখন শান্তিৰ পৰিৱেশ হওক গোটেই ভাৰতবৰ্ষ শান্তিত থাকক সকলোৰে মংগল হওক লগতে আমাৰো ভাল হওক মনোবাঞ্ছনা পূৰ্ণ হওক সেই যাত্ৰাৰে মই আগবাঢ়িছো বাবাৰ চৰণত আপোনালোক যদি মোৰ লগত থাকে মোৰ এই যাত্ৰা সুকলমে মই এই যাত্ৰা সম্পূৰ্ণ কৰিব পাৰিম বুলি মই আশা কৰিছো আৰু ইয়াৰ পৰাই মোৰ যাত্ৰা আৰম্ভ হ'ল আজি মই ঘৰৰ পৰা কমপ্লিট এয়া খুৱাই বুৱাই মই টোপোলা টাপলি বান্ধি মোৰ মাতৃগৃহলৈ যাম মোৰ মাৰ লগত অলপ সময় কটাম এটা ৰাতি মোৰ মাৰ লগত কটাম যিহেতুকে মোৰ জন্মদাত্ৰী মা তাৰ পিছত মই পুত্ৰৰ লগত এক ৰাতি কটাই গুৱাহাটীত তাৰ পিছতে মোৰ 20 তাৰিখৰ পৰা কেদাৰনাথৰ যাত্ৰা আৰম্ভ হ'ব আপোনালোক মোৰ লগত থাকিব